নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, ইবাৎ চালে ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই যদিও কলিতাই তোমালোকক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ লগত আজি এখন নটিফিকেশ্যনৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ। নটিফিকেশ্যনখন গুৱাহাটী ইউনিভাৰ্চিটিয়ে আজি পাব্লিছ কৰিছে তেওঁলোকৰ যি ৱেবছাইট আছে ৱেবছাইটত। ইয়াত তোমালোকে যদি এই ভিডিঅ'টো ভালদৰে চোৱা তেতিয়াহ'লে এটা কথা বুজিব পাৰিবা নিশ্চয়, যে তোমালোকৰ যি মাৰ্কশ্বীটৰ বা তোমালোকৰ পৰীক্ষাৰ ফলাফলৰ যি সমস্যা আছে, এই সমস্যাসমূহ কি কাৰণত হ'ব পাৰে। কাৰণ মই ভাবোঁ এই যি নটিফিকেশ্যনখন দিছে, এই নটিফিকেশ্যনখনে গুৱাহাটী ইউনিভাৰ্চিটিৰ কিছু কথা তোমালোকক বুজাত সহায় কৰি দিব। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'বা। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত তোমালোকে যদিহে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। কাৰণ তোমালোকৰ বাবে মই এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাকেই লৈ থাকোঁ। গতিকে এতিয়া আহা মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ডিছপ্লেত নিশ্চয় দেখিছা এই যি জাননী আছে, এই জাননীখন তোমালোকৰ 3 ছেপ্টেম্বৰ তাৰিখে পাব্লিছ কৰিছিলে। এইটো চোৱা ফ্ৰম ডি জে চৌধুৰী। আৰু আচলতে এই যি নটিফিকেশ্যনখন আছে, এই নটিফিকেশ্যনখন অফিচিয়েল নটিফিকেশ্যন হয় সকলোবিলাক জোনলৈকে, জোন মানে কি তোমালোকক মই ইতিমধ্যে অৱগত কৰিছোঁ, সকলোবিলাক ডিপাৰ্টমেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিৰ ডিপাৰ্টমেণ্টৰ হেডবিলাকলৈকে, গুৱাহাটী ইউনিভাৰ্চিটিৰ ল কলেজৰ প্ৰিন্সিপাললৈকে, তাৰপিছত সকলোবিলাক গুৱাহাটী ইউনিভাৰ্চিটিৰ এফিলিয়েটেড কলেজৰ প্ৰিন্সিপাললৈকে। ইয়াত তোমালোকে চোৱাত মাৰ্কছ ছাবমিশ্যন অনলি ষ্টেণ্ডাৰ্ড ছিষ্টেম জেনেৰেটেড মাৰ্কছ ফলিঅ', অৰ্থাৎ তোমালোকৰ যি মাৰ্কছ আছে, এই মাৰ্কছ যি ছাবমিট কৰিছে, এই ছাবমিট কৰাত কিছু পৰিমাণে তোমালোকৰ কি হৈছে, বেমেজালিৰ সৃষ্টি হৈছে। সেয়েহে তোমালোকৰ হয়তো যি ৰিজাল্টসমূহ দি আছে এতিয়া, ৰিজাল্টসমূহত কিছু পৰিমাণে তোমালোকৰ কি হৈছে, প্ৰব্লেম আহিছে। নটিফিকেশ্যন আগলৈকে চোৱা কি লিখিছে, তেতিয়া তোমালোকৰ ভালদৰে বুজিব পাৰিবা। চোৱা, মেডাম ছাৰ ইয়াত লিখিছে, মাই অফিচ ৰিচিভ লটছ অফ নন ষ্টেণ্ডাৰ্ড মাৰ্ক ফলিঅ'ছ ফ্ৰম ডিফাৰেণ্ট জ'নছ ডিপাৰ্টমেণ্ট কলেজেছ উইথ লটছ অফ anomalies in roll numbers. It is very difficult and time-consuming process to identify the correct roll number and then enter mark into the system. অৰ্থাৎ ইয়াত কোৱা হৈছে যে যি ষ্টেণ্ডাৰ্ড ছিষ্টেম জেনেৰেটেড মাৰ্কফলিঅ' আছে, সেই মাৰ্কফলিঅ' ব্যৱহাৰ নকৰাকৈ তোমালোকৰ মাৰ্কসমূহ পঠোৱা হৈছে। আৰু সেয়েহে গুৱাহাটী ইউনিভাৰ্চিটিৰ যেতিয়াই তোমালোকৰ মাৰ্কসমূহ এণ্ট্ৰি কৰিব লাগে, এণ্ট্ৰি কৰোঁতে তোমালোকৰ যি ৰোল নম্বৰ আছে, ৰোল নম্বৰটো তোমালোকৰ ক্লিয়াৰলি লিখা নাই বা তেওঁলোকে চিনিব পৰা নাই। গতিকে গোটেই প্ৰচেছটো কি হৈছে, ডিফিকাল্ট হৈছে আৰু তোমাৰ টাইম কনজিউমিং হৈছে। গতিকে এইটো কাৰণত যি অফিচ আছে, অফিচে বহু পৰিমাণে সমস্যাৰ সন্মুখীন হৈছে। ইয়াত চোৱা, ইয়াত লিখিছে, চ' আই ৰিকুৱেষ্ট ইউ কাইণ্ডলি টু ইউজ দ্য ছিষ্টেম জেনেৰেটেড মাৰ্ক ফলিঅ'জ অনলি টু এণ্টাৰ থিয়ৰি মাৰ্কছ। ছিষ্টেম জেনেৰেটেড মাৰ্কছ ফলিঅ' কেন বি ডাউনলোডেড ফ্ৰম গুৱাহাটী জিঅ' পৰ্টেল, এইটো যি আছে ইয়াৰ পৰা ডাউনলোড কৰিব দিছে। অলছ' আই ৰিকুৱেষ্ট ইউ টু এণ্টাৰ ইণ্টাৰনেট প্ৰেক্টিকেল ফাইভাৰ মাৰ্কছ ফ্ৰম ইউৰ এন থ্ৰ' অনলাইন ছিষ্টেম, চ' ডেট উই কেন ডিক্লেয়াৰ দ্য ৰিজাল্ট অন টাইম। ইয়াত কোৱা হৈছে যে যি তোমালোকৰ থিয়ৰি মাৰ্কছ আছে, থিয়ৰি মাৰ্কছ তোমালোকৰ যি ছিষ্টেম জেনেৰেটেড মাৰ্কছ ফলিঅ' আছে, আমি যে সহজ সৰল ভাষাত মাৰ্কছ বুলিয়েই কওঁ, এই মাৰ্কশ্বীটখন তোমালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ডাউনলোড কৰিব দিছে। ডাউনলোড কৰি তোমালোকৰ কি মাৰ্কবিলাক ভৰাই পঠাব দিছে। আৰু তোমালোকৰ যি মাৰ্ক আছে, অৰ্থাৎ তোমালোকৰ যি ইণ্টাৰনেল মাৰ্কছ আছে, প্ৰেক্টিকেল মাৰ্কছ আছে, ভাইভাৰ মাৰ্কছ আছে, এই সকলোবিলাক কলেজৰ পৰাই অনলাইন ছিষ্টেমত ভৰাব দিছে। অৰ্থাৎ এই যি নটিচখন দিছে, এই নটিচখনৰ পৰা মই এটা কথাই বুজিব পাৰিছোঁ যে তোমালোকৰ যি নম্বৰ পঠোৱা ছিষ্টেম আছে, তোমালোকৰ লগত মই ইতিমধ্যে আলোচনাই কৰিছোঁ যে কেনেকৈ নম্বৰসমূহ তোমালোকৰ পঠোৱা হয়। সেই নম্বৰ পঠোৱা যি মাৰ্কশ্বীট আছে, মাৰ্ক ফলিঅ' ইউজ কৰে, সেই মাৰ্ক ফলিঅ'ত তোমালোকৰ দুটা সমস্যাৰ সৃষ্টি হৈছে। এটা আছে তোমালোকৰ যি ষ্টেণ্ডাৰ্ড মাৰ্ক ফলিঅ' আছে, ষ্টেণ্ডাৰ্ড মাৰ্ক ফলিঅ' ইউজ কৰা নাই। 2 নম্বৰ হৈছে তোমালোকৰ যি ৰোল নম্বৰ আছে, ৰোল নম্বৰবিলাক তাত ক্লিয়াৰলি মেনশ্যন কৰা নাই, ৰোল নম্বৰবিলাক তাত তোমাৰ ক্লিয়াৰ হোৱা নাই আচলতে। সেয়ে গুৱাহাটী ইউনিভাৰ্চিটিয়ে তোমালোকৰ মাৰ্কসমূহ আইডেণ্টিফাই কৰাত আৰু তোমালোকৰ যি ৰোল নম্বৰ আছে, ৰোল নম্বৰসমূহ আইডেণ্টিফাই কৰাত বহু পৰিমাণে সমস্যাৰ সৃষ্টি হৈছে, তেওঁলোকে সন্মুখীন হৈছে আচলতে। সেয়ে তোমালোকৰ ৰিজাল্টসমূহ হয়তো ঘোষণা কৰিব পৰা নাই। লগতে এইটো কথা অনুৰোধ কৰিছে যে যি ষ্টেণ্ডাৰ্ড মাৰ্ক ফলিঅ' আছে, ষ্টেণ্ডাৰ্ড মাৰ্ক ফলিঅ'ত তোমালোকৰ যি থিয়ৰি মাৰ্ক আছে, থিয়ৰি মাৰ্কবিলাক পঠাবৰ বাবে সকলোবিলাক ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি কলেজ আছে, কলেজক অনুৰোধ জনাইছে। লগতে যি ইণ্টাৰনেল প্ৰেক্টিকেল বা ভাইভাৰ মাৰ্ক আছে, সেই সকলোবিলাক তোমালোকৰ কলেজেই হওক বা যি ডিপাৰ্টমেণ্ট আছে, যি ইনষ্টিটিউচন আছে, তাৰ পৰা ডাইৰেক্ট অনলাইন মাধ্যমত তোমালোকৰ পঠাব দিছে, যাতে তোমালোকৰ যি ৰিজাল্ট আছে, ৰিজাল্টসমূহ সময়ত ঘোষণা কৰাৰ বাবে সহায়
হয়, গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ভিডিঅ'টো নিশ্চয় চালা এতিয়ালৈকে। এতিয়া তোমালোকে কি ভাবা কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। তোমালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা। তোমালোকে যদি এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবা। এই ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।